আজি মই বনাবলৈ লৈছোঁ মটৰ পনীৰ। এয়া প্ৰথমতে মটৰ, এয়া মটৰখিনি গুচাব লাগিব। মটৰ, বিলাহী, পিঁয়াজ দুটা, কাজু খিচমিচ আৰু পনীৰ। এয়া মটৰখিনি গুচাই ল'লোঁ, পনীৰ টুকুৰা টুকুৰকৈ কাটি ল'লোঁ। এয়া হ'ল পিঁয়াজ আৰু বিলাহী, এয়া টুকুৰা টুকুৰকৈ কাটি ল'লোঁ, মিক্সিত দিম আৰু। আৰু এয়া কাজু খিচমিচ। এতিয়া পেষ্ট এটা বনাই ল'লোঁ। এতিয়া ভেজিটেবল অইলত এই পেষ্টখিনি ঢালি দিলোঁ, নিমখ আৰু হালধি দিলোঁ। এক চামুচ জিৰা গুড়ি দিলোঁ। এতিয়া ইয়াত কেঁচা মটৰ আৰু এটা বইল কৰা আলু পেষ্টখিনিৰ লগত গোটেইখিনি মিশ্ৰণ কৰি দিলোঁ। চাওকচোন বাৰু কালাৰটো কি ধুনীয়া হৈছে ন। নমাবৰ সময়ত চাহী গৰম মছলা অলপ দিলোঁ। আজিৰ ৰেচিপি তৈয়াৰ হৈ গ'ল মটৰ পনীৰ।